হয়, স্বাস্থ্য পরীক্ষা করা হলে প্রাইভেট হাতি আছে 31টা, টুরিস্ট সিজনের কারণে সিহঁতর কারণে করা হয়েছে। আর এতালে আমি হাতিকেইটা ভালো পাইছো, দেখিটা আহিছে। আর সিহঁতর কিনা উন বা এভারেশন যদি পাই আছো, তার কারণে ট্রিটমেন্টও দিয়া হয়েছে। এতালে টেম্পারামেন্টও ভাল পাইছো হাতিকেইটা, সিহঁতর পরামর্শ মালিকক পরামর্শ দিছো, আমি মাহতক দি আছো। নারেঞ্জমেন্ট বিলাক হৈ গ'ল আৰু 1 নৱেম্বৰ পৰা মানে আমাৰ মিহিমুকত বি হ'ব কহৰাৰে, যাৰ এইটো বাগৰিত বি হ'ব। বাগৰি মানে এইটো ডিপাৰ্টমেণ্ট ইয়াৰে আমাৰ মিহিমুকত এইটো ডিপাৰ্টমেণ্ট এলিফেণ্ট থাকিব, আৰু বাগৰি ৰেঞ্জত এইটো প্ৰাইভেট এলিফেণ্ট হ'ব। আৰু ভালেমান প্ৰাইভেট এলিফেণ্টবিলাক অলৰেডি বৰ্তমান এইটো আহি আছে, তেওঁলোকৰ এইটো হেল্থ চেকআপ আৰু বাকী পেপাৰ ৰিলেটেড কামবিলাক ভেৰিফিকেশ্যন চলি আছে। আমি হা ৰাখিছোঁ মানে এইটো মিহিমুক লগতে মানে এইটো বাগৰি বি মানে এইটো আৰম্ভ হ'ব। মানে এনে আমাৰ তৰফৰ পৰা আমাৰ ডিপাৰ্টমেণ্টৰ হাতী জেনেৰেলি আমাৰ 12টা হাতী এইটো লগায়। আৰু লাষ্ট ইয়াৰতো আমাৰ প্ৰাইভেট হাতীতো মানে 30টামান আহিছে, এইবাৰ এতিয়ালৈকে তেওঁলোক আনি আছে মানে এইটো সোনকালে আমি এইটো নম্বৰটো ক'ব পাৰিম। হয়, স্বাস্থ্য পরীক্ষা করা হলে প্রাইভেট হাতি আছে 31টা, টুরিস্ট সিজনের কারণে সিহঁতর কারণে করা হয়েছে। আর এতালে আমি হাতিকেইটা ভালো পাইছো, দেখিটা আহিছে। আর সিহঁতর কিনা উন বা এভারেশন যদি পাই আছো, তার কারণে ট্রিটমেন্টও দিয়া হয়েছে। এতালে টেম্পারামেন্টও ভাল পাইছো হাতিকেইটা, সিহঁতর পরামর্শ মালিকক পরামর্শ দিছো, আমি মাহতক দি আছো। নারেঞ্জমেন্ট বিলাক হৈ গ'ল আৰু 1 নৱেম্বৰ পৰা মানে আমাৰ মিহিমুকত বি হ'ব কহৰাৰে, যাৰ এইটো বাগৰিত বি হ'ব। বাগৰি মানে এইটো ডিপাৰ্টমেণ্ট ইয়াৰে আমাৰ মিহিমুকত এইটো ডিপাৰ্টমেণ্ট এলিফেণ্ট থাকিব, আৰু বাগৰি ৰেঞ্জত এইটো প্ৰাইভেট এলিফেণ্ট হ'ব। আৰু ভালেমান প্ৰাইভেট এলিফেণ্টবিলাক অলৰেডি বৰ্তমান এইটো আহি আছে, তেওঁলোকৰ এইটো হেল্থ চেকআপ আৰু বাকী পেপাৰ ৰিলেটেড কামবিলাক ভেৰিফিকেশ্যন চলি আছে। আমি হা ৰাখিছোঁ মানে এইটো মিহিমুক লগতে মানে এইটো বাগৰি বি মানে এইটো আৰম্ভ হ'ব। মানে এনে আমাৰ তৰফৰ পৰা আমাৰ ডিপাৰ্টমেণ্টৰ হাতী জেনেৰেলি আমাৰ 12টা হাতী এইটো লগায়। আৰু লাষ্ট ইয়াৰতো আমাৰ প্ৰাইভেট হাতীতো মানে 30টামান আহিছে, এইবাৰ এতিয়ালৈকে তেওঁলোক আনি আছে মানে এইটো সোনকালে আমি এইটো নম্বৰটো ক'ব পাৰিম। Thank you.